Hello friends, welcome back. আজি আমি এই ভিডিঅ'টোত চিলেবাছৰ পৰৱৰ্তী টপিক ইম্পৰ্টেন্স অফ অৰ্গেনাইজিং বা সংগঠনকৰণৰ কিয় প্ৰয়োজন তাক ডিছকাছ কৰিম। যে আমাৰ আৱশ্যকীয় সম্পদসমূহ আহৰণ কৰা, কামবোৰক চিনাক্ত কৰি আমি সৰু সৰু ভাগ কৰি বিভাগ বনোৱাৰ কিয় প্ৰয়োজন হয় বা কি উপকাৰ হয়। এনচিইআৰটি কিতাপ মতে প্ৰথম পইণ্ট হ'ল বেনিফিটছ অফ স্পেচিয়েলাইজেশ্যন। বিশেষীকৰণৰ উপকাৰ। অৰ্গেনাইজিং কৰাৰ যোগেদি কামবোৰ যেতিয়া সৰু সৰু ভাগ কৰি ব্যক্তিক দায়িত্ব দিয়া হয় তেতিয়া মানুহৰ কামৰ বোজা কমি যায়। কামৰ বোজা কমি যোৱাৰ ফলত ভালদৰে কামটো কৰিব পাৰে। লগতে এজন কৰ্মচাৰীয়ে একেটা কাম বাৰে বাৰে কৰিব লগা হোৱাত ব্যক্তি এজনৰ কামটো কৰি এক্সপিৰিয়েঞ্চ বা অভিজ্ঞতা হৈ পৰে, যাৰ ফলত কামৰ মাজত বিশেষীকৰণ আহে। উদাহৰণস্বৰূপে তোমাৰ স্কুলখন পৰিচালনা কৰাৰ কাৰণে যদি সকলো বোজা তোমাৰ ওপৰত জাপি দিয়ে, তুমি ল'ব পাৰিবানে? কিন্তু যদি সংগঠনকৰণ কৰি কামসমূহ ভাগ ভাগ কৰি এটা নিৰ্দিষ্ট কামৰ দায়িত্ব তোমাক দিয়ে, তোমাৰ কামৰ বোজা কমি যাব, সেই কামটো তুমি ভালদৰে কৰিব পাৰিবা। আৰু এটা কাম তুমি সদায় যেতিয়া কৰিবা, তুমি কামত স্পেচিয়েলিষ্ট হৈ পৰিবা আৰু কামখিনিও স্পেচিয়েল ধৰণে হ'ব। দ্বিতীয় পইণ্ট হ'ল ক্লাৰিটি ইন ৱৰ্কিং ৰিলেশ্যনশ্বিপ। কামৰ সম্পৰ্ক স্পষ্ট কৰে। সংগঠনকৰণৰ আমি 4 নম্বৰ পদক্ষেপত কি পাইছিলো যে ইষ্টেব্লিছিং ৰিপৰ্টিং ৰিলেশ্যনশ্বিপ বা সংগঠনকৰণে কোনে কাৰ পৰা আদেশ পাব, কোনে কাৰ তাত জবাবদিহি হ'ব, তাক স্পষ্টভাৱে নিৰ্ধাৰণ কৰি দিয়ে। ফলত এটা সংগঠনত কামৰ সম্পৰ্কৰ মাজত স্পষ্টতা আহে যে কোনে কাৰ পৰা আদেশ পাব, কাৰ তাত জবাবদিহি হ'ব। সংগঠনকৰণে ব্যক্তিসমূহৰ মাজত কামৰ সম্পৰ্ক নিৰ্ধাৰণ কৰে, তাৰ ফলত কোনে কাক ইনষ্ট্ৰাকশ্যন দিব আৰু তেওঁ কাৰ তাত ৰিপৰ্ট কৰিব, ইয়াৰ মাজত থকা ভেমেজালি দূৰ হৈ যায়। পৰৱৰ্তী পইণ্ট হ'ল অপ্টিমাম ইউটিলাইজেশ্যন অফ ৰিচৰ্চেছ। সম্পদৰ প্ৰকাম্য ব্যৱহাৰ। প্ৰকাম্য ব্যৱহাৰ মানে এটা সম্পদক তুমি যিমান বেছি পাৰা সিমানেই ব্যৱহাৰ কৰা। এটা সংগঠনত যিবোৰ সম্পদ আছে, যেনেকুৱা ৰ মেটেৰিয়েল বা বিত্তীয় সম্পদ বা মানৱ সম্পদ, এইবোৰৰ উত্তমভাৱে ব্যৱহাৰ কৰাত সংগঠনকৰণে সহায় কৰে। চোৱা কিদৰে? সংগঠনকৰণৰ ফলত প্ৰতিটো কাম কাজক স্পষ্টভাৱে নিৰ্ধাৰণ কৰি দিয়াৰ ফলত কাম কাজৰ মাজত ওপৰা ওপৰি নহয়। এটা কামেই দুবাৰকে কৰিব লগা নহয়, যাৰ ফলত সম্পদ আৰু প্ৰচেষ্টাৰ অপচয় আৰু অপব্যৱহাৰ নহয়। পৰৱৰ্তী পইণ্ট হ'ল এডেপ্টেশ্যন টু চেঞ্জ। পৰিৱৰ্তনৰ লগত খাপ খোৱা। সংগঠনকৰণৰ ফলত সংগঠনত এটা গাঁথনিৰ সৃষ্টি হয়। উদাহৰণস্বৰূপে যেতিয়া বিভাগ বনোৱা হয়, গোটেই সংগঠনৰ ওপৰৰ স্তৰত থাকিল বৰ্ড অফ ডিৰেক্টৰ। এতিয়া ইয়াৰ কাম কাজৰ কাৰণে 4-5টা ডিপাৰ্টমেণ্ট বনোৱা হ'ল, যেনেকুৱা পাৰ্চেছ ডিপাৰ্টমেণ্ট, চেলছ ডিপাৰ্টমেণ্ট, প্ৰডাকশ্যন ডিপাৰ্টমেণ্ট, ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট ডিপাৰ্টমেণ্ট, ফাইনেন্স ডিপাৰ্টমেণ্ট ইত্যাদি। এনেকেই সংগঠনত যেতিয়া সংগঠনকৰণৰ ফলত এটা গাঁথনিৰ সৃষ্টি হয় আৰু ব্যৱসায় পৰিৱেশত কিবা পৰিৱৰ্তন আহে বা দেখা দিয়ে, তেতিয়া অতি সহজে এই গাঁথনিক পৰিৱৰ্তন কৰি পৰিৱৰ্তনৰ লগত খাপ খুৱাই ৰাখিব পৰা যায়। উদাহৰণস্বৰূপে চোৱা, প্ৰতিযোগীসকলে নতুন কিবা প্ৰডাক্ট বজাৰত আনি আছে, তাক যেতিয়া উমান পাব এটা ব্যৱসায় প্ৰতিষ্ঠানে, ইয়াৰ ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট, গৱেষণা আৰু উন্নয়ন ডিপাৰ্টমেণ্টক তাৰ বিপৰীতে তথ্য সংগ্ৰহ কৰি নিজা প্ৰডাক্টটোক ডেভেলপ কৰাৰ কাৰণে লগাব পাৰিব। তাৰ ফলত ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট ডিপাৰ্টমেণ্টে আৰামত ৰিচাৰ্চ আৰু ডেভেলপমেণ্টৰ ওপৰত জোৰ দি কিছুমান উপযুক্ত ব্যৱস্থা ল'ব। কিন্তু যদি সকলো কাম কাজ কোনো নিৰ্দিষ্টভাৱে দায়িত্ব দিয়া নাথাকে, পৰিৱৰ্তনৰ লগত খাপ খোৱা বা নতুন কিবা পৰিৱৰ্তন অনাটো ইমান সম্ভৱ নহ'ব। গতিকে সংগঠনকৰণৰ ফলত সংগঠন পৰিৱৰ্তনৰ লগত খাপ খুৱাইও ৰাখিব পৰা যায়। পৰৱৰ্তী পইণ্ট হ'ল ইফেক্টিভ এডমিনিষ্ট্ৰেশ্যন। ফলপ্ৰসূ প্ৰশাসন। চোৱা, সংগঠনকৰণৰ ফলত কোন ব্যক্তি
ব্যক্তিৰ কি কাম হ'ব, এজন ব্যক্তিৰ দায়িত্ব কি আৰু তেওঁ কি কাম কৰিব লাগিব এইটো স্পষ্টভাৱে নিৰ্ধাৰণ কৰি দিয়া হয়। ফলত ব্যক্তিসমূহৰ কাম কাজৰ মাজত কনফিউজন বা ডুপ্লিকেশ্যন ওপৰা-ওপৰি নহয়। তাৰ ফলত সকলোৱে কামবোৰ সুচাৰুৰূপে সম্পাদন কৰে। কোনে কাৰ পৰা আদেশ পাব, কাৰ তাত জবাবদিহি হ'ব, এইটো সংগঠনকৰণে স্পষ্টভাৱে নিৰ্ধাৰণ কৰি দিয়ে। ফলত সংগঠনটো সুন্দৰৰূপে চলি থাকে। প্ৰশাসনটো ইফেক্টিভ বা ফলপ্ৰসূ হয়। পৰৱৰ্তী পইণ্ট হ'ল ডেভেলপমেণ্ট অফ পাৰ্চনেল, যে কৰ্মচাৰী বা ব্যক্তিসমূহৰ উন্নয়ন। সংগঠনকৰণে এটা প্ৰতিষ্ঠানত থকা ব্যক্তিবোৰৰো উন্নয়ন সাধনত সহায় কৰে। চোৱা কিদৰে, যেতিয়া সংগঠনকৰণৰ ফলত কামসমূহ ব্যক্তিসমূহৰ মাজত ভগাই দিয়া হয়, বিশেষকৈ মেনেজাৰবোৰৰ তেতিয়া ৱৰ্কলোড বা কামৰ বোজা কমি যায়। যেতিয়া কামৰ বোজা কমি যায়, তেতিয়া নতুন দিশত বা গুৰুত্বপূৰ্ণ দিশত মনোযোগ দিব পাৰে। আৰু তেওঁলোকৰ যিটো ক্ৰিয়েটিভিটি, মেনেজাৰসকলে নতুন দিশত ক্ৰিয়েটিভিটি বঢ়াব পাৰে আৰু নিজৰ লগতে ব্যৱসায়কো আগুৱাই লৈ যাব পাৰে। লগতে সংগঠনকৰণৰ ফলত যেতিয়া এজন ব্যক্তিয়ে ইয়াৰ ছাবঅৰ্ডিনেট বা তলতীয়াসকলক এটা ওপৰ মহলাৰ কাম কৰিব দিব, তেতিয়া তলতীয়াসকলেও এই নতুন কাম পাই নিজক ডেভেলপ কৰিব পাৰে। এইকেইটাই আছিল আমাৰ কিতাপত দিয়া সংগঠনকৰণৰ প্ৰয়োজনীয়তা। এতিয়া এক্সামত তোমালোকে এই NCERT পইণ্টবোৰ হুবহু লিখিব পাৰিলে ভাল হয়। কিন্তু ষ্টুডেণ্টবোৰে অভিযোগ কৰা দেখা যায় যে ছাৰ পইণ্টবোৰ মনত নাথাকে। গতিকে পইণ্টবোৰ মনত ৰখাৰ কাৰণে তোমালোকে কিছুমান নেমুনিক বা পইণ্টৰ প্ৰথম আখৰ লগাই কিছুমান শব্দ বনাব পাৰা। যেনেকে ইয়াত প্ৰথম আছিল বেনিফিটছ অফ স্পেচিয়েলাইজেশ্যন, বিশেষীকৰণৰ উপকাৰ, গতিকে বিশেষীকৰণৰ পৰা S ললা। তাৰপিছৰ পইণ্ট আছিল ক্লেৰিটি ইন ৱৰ্কিং ৰিলেশ্যনশ্বিপ, কামৰ মাজত সম্পৰ্ক আনে, গতিকে এই ৱৰ্কিং বা তাৰ পৰা W ললা। এনেকে নিমুনিক বনাব পাৰা। সকলোতকৈ মনত ৰখাৰ উত্তম উপায় হ'ল বস্তুসমূহ তোমাৰ নিজৰ লগত মিলাই লোৱা। উদাহৰণস্বৰূপে তোমাৰ এটা বিজনেছ আছে, সেই বিজনেছত তুমি সংগঠনকৰণ কামসমূহ ভাগ ভাগ কৰি কিছুমান ডিপাৰ্টমেণ্ট বনাইছা। এতিয়া তোমাৰ সংগঠনত কি উপকাৰ হ'ব বা তুমি কিয় এনেদৰে ভাগ ভাগ কৰা প্ৰয়োজন, তেতিয়া এই যে যিবোৰ পইণ্ট আছে নিজৰ লগত মিলাই ল'বা। যে প্ৰথম যদি তুমি এনেকে ভাগ ভাগ কৰা, কামবোৰ বিশেষীকৰণ হ'ব, কামবোৰ স্পেচিয়েল ধৰণে হ'ব। তোমাৰ ব্যাখ্যাত তুমি জাষ্ট এইটোৱে ব্যাখ্যা কৰিবা কিদৰে স্পেচিয়েল হোৱাত সহায় কৰিব। কাৰণ কামবোৰ ভগাই দিলে কামৰ বোজা কমি যাব। কামৰ বোজা কমি যোৱাৰ ফলত এজন ব্যক্তিয়ে কামটো ভালদৰে কৰিব পাৰিব। লগতে একেটা নিৰ্দিষ্ট কাম কৰি কৰি এক্সপিৰিয়েঞ্চ হ'ব, ফলত কামবোৰ উত্তম ধৰণে হ'ব। এইদৰে ব্যাখ্যা কৰিবা। প্ৰয়োজনীয়তা ব্যাখ্যা কৰোঁতে তোমাৰ পইণ্টসমূহত এই বস্তু থাকিব লাগিব যে কিদৰে ইয়ে সহায় কৰে বা কিয় ইয়াক প্ৰয়োজন হ'ল। ইয়াৰ আগৰ ভিডিঅ'সমূহ প্লেলিষ্টত পাই যাবা, তাত তোমালোকে চেক কৰিব পাৰা। পৰৱৰ্তী ভিডিঅ'লৈ অতি সোনকালে আহিম। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবা, কিবা বুজি নাপালে কমেণ্টছত উল্লেখ কৰিবা। লগতে তোমাৰ বন্ধু বান্ধৱী বা অইন চিনাকি ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা।